মিনিষ্ট্ৰি অফ আয়ুষৰ তৰফৰ পৰা প্ৰায় ডিষ্ট্ৰিক্টতে তেওঁলোকে য়োগাৰ এটা প্ৰগ্ৰেম ৰাখিছে, যিসকল স্পেচিয়েলি এবল চিলড্ৰেন আছে, স্পেচিয়েলি এবল চিলড্ৰেনৰ কাৰণে ডেইলি বিশেষত য়োগা ৰাখিছে আৰু মান্থ ৱাইজ এটা মেডিকেল হেল্থ চেকআপ হয় আৰু কেতিয়াবা ফিজিঅ'থেৰাপিও হয়, প্ৰত্যেক মাহতে তেনেকুৱা প্ৰগ্ৰেম আছে। আজি তো আপোনালোকে দেখিছে মেডিকেল হেল্থ চেকআপ কেম্প ইয়াতে হৈ আছে আৰু আমাৰ ৰেগুলাৰ বেচিছতো য়োগা হয় আৰু এই কাৰ্বি আংলঙত আপোনালোক সকলোৱে যিসকল স্পেচিয়েল এবল চিলড্ৰেন আছে তেওঁলোকে ফ্ৰী অফ কষ্ট এই সুবিধাখিনি ল'ব পাৰে। ৰেগুলাৰ বেচিছত য়োগা, য়োগা থেৰাপী আৰু মান্থ ৱাইজ এটা ফিজিকেল হেলথ চেকআপ কেম্প আৰু আমাৰ য়োগা টিচাৰ ইয়াতে আছে। মই ইউনিভাৰ্চিটি সংস্থাৰ পৰা কৈছোঁ, আমাৰ ইউনিভাৰ্চিটি সংস্থানক এইটো দায়িত্ব দিছে এই প্ৰগ্ৰেমটো চলোৱা বিশ্ব আয়ুষৰ গোটেইখিনি কৰিছে। আৰু বাইদেউ আপোনালোকক ক'ব যে ক'ত য়োগা হৈ আছে ৰেগুলাৰ বেচিছত, তেওঁ য়োগা ইনষ্ট্ৰাক্টৰ তেওঁ ক'লে। মই সুমন থেৰাপী, আমাৰ ৰেগুলাৰ বেচিছত কাৰ্বি ক্লাবত সদায় 3 বজাৰ পৰা 4 বজালৈ য়োগা থেৰাপী, মানে ডেইলি ডেইলি মানডে টু ছেটাৰডে, তাত যিসকলে এনেকুৱা ধৰণৰ স্পেচিয়েল চাইল্ড আছে তেওঁলোক আহিব পাৰে ফ্ৰী অফ কষ্ট। এইটো আয়ুষ মন্ত্ৰালয়ৰ পৰাটো ফ্ৰী অফ কষ্ট দি আছে আৰু মান্থলি যিটো তেখেতে ক'লে, আমাৰ চেয়াৰমেন তেখেতে ক'লে মান্থলি হেলথ চেকআপ এটা হ'ব, সেইটো আপোনালোকে মেল ফিমেল দুয়োজন আমাৰ তালৈ আহিব কৰবা। আপনি কি ইয়াতে ধরক আপনি প্রথমবার আহিছে না আপনাদের প্রত্যেক সপ্তাহ সপ্তাহে আপনি আহি থাকি? আমার অ্যাকচুয়ালি মিনিষ্ট্রি অফ আয়ুষে এইটো ডিসেম্বরের পর লঞ্চ করেছে প্রোগ্রামটো, কিন্তু আমার ইয়াতে জানুয়ারির পর স্টার্ট হয়েছে আর এটা প্রত্যেক মানে মাহাতে চলি থাকিব, গোটেই ইয়ারে চলি থাকিব এভরি ইয়ার।